তেওঁ ক'লে আৰ পি এফতে যাব এতিয়া ফোনটো, আৰু মইতো ভাবিলোঁ চেছ যদি এতিয়া আৰ পি এফতে যায় তেতিয়াহ'লে আই ডোণ্ট হেভ এনি আনচাৰ্ছ ফৰ দেম। তাৰ হাতৰ চাল বাকলি গৈ পেলাই অৱস্থা নাই। ঘৰৰ কাম কৰিছে দেই, আমি কামলা লগাই নকৰোঁ, ঘৰৰ মানুহে কৰোঁ। চিমনিৰ অৱস্থা নোহোৱা হৈ গৈছে, চিলভাৰ কালাৰ চিমনি গ্ৰে কালাৰ হৈ গৈছে। ত্ৰিছমানৰ ওপৰতহে কথা আৰু দেই, কিমান চাফা কৰোঁ। নিজে খুঁজতে গৈছে আইতা, অংশু কিহৰ কাৰণে পঢ়িছে বাইকৰ পৰা নাজানো। কি নাজানো? চিন্তাত আছিল নেকি? চিন্তাত থকাৰ কাৰণে পঢ়িছে। কচু নাছিল তাৰ? কচু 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 নাই। চিন্তা বেলেগ আছিল নেকি? কিবা এয়া অংশ বোলে চিন্তাৰ কাৰণে পঢ়িছে। কিবা চিন্তা থাকিব পাৰে এয়া। বৰ্তমান গৈ আছো ছিক্স মাইলৰ আল্ট্ৰা কেয়াৰ, বিকজ তাৰ যোনখন লেফ্ট হেণ্ড সেইখন বোলে সি অকণমান আনকমফৰ্টেবল হৈ আছে, বিকজ মুভমেণ্টটো ফ্ৰিলি কৰিব পৰা নাই। চ' এবাৰ এক্সৰে এটা কৰাই লোৱাটো ভাল, বিকজ সৰু হেয়াৰলাইন ফ্ৰেকচাৰো হ'ব পাৰে। আৰু বাকী চাওঁ কি হয়, তাতে গৈ পেলাই এক্সৰে কৰোৱাৰ পিছতো গম পামেই। তাৰপিছত মে বি ডক্টৰৰ চেম্বাৰতে যাব লাগিব। আৰু বাইক কি হৈছে সেইটোতো ভালকৈ ইনস্পেক্ট কৰাৰ পিছতে গম পাম, বাট ভালেখিনি বনাব লাগিব। এতিয়াও ইয়াৰ গাত মতি লগা নাই, সি ৰাস্তাত ছোৱালী দেখি পেলাই সি ছোৱালী জোকাইছে। এই মাত্ৰ এঘণ্টামান হোৱাই নাই, হেয়াৰলাইন ফ্ৰেকচাৰ হ'ব পাৰে ন? চ' বেক টু হোম। আৰু ক্লিনিকৰ পৰা আহি পালোঁ জাষ্ট, আৰু তাতে যোনজন স্পেচিয়েলিষ্ট আছিলে বা যোনজন দাদা আছিলে তাতে যোনে এক্সৰেটো কৰি আছিলে, তো তেওঁ কৈছে যে একো হেয়াৰলাইন ফ্ৰেকচাৰ দেখা নাই, বাট ডেট ডাজেণ্ট মিন যে তাতে একো সেনেকুৱা ইছ্যুজ নাথাকাকৈ কিবা হ'ব পাৰে বুলি, বিকজ তেওঁ কৈছে তথাপিতো এটা মাইনৰ চান্সেছ আছে লিগামেণ্ট টিয়াৰৰ। চ' সেইটো ৰিপৰ্ট অহাৰ পিছত গম পাম। চ' হোপিং ফৰ দ্য বেষ্ট। শৰ্মা আহো। গুড মৰ্ণিং পিপল। চ' যোৱাকালিৰ পৰা ডাইৰেক্ট আজি ৰাতিপুৱা। চ' বৰ্তমান মই গৈ আছোঁ পল্টন বজাৰ ৰেলৱে ষ্টেচন, বিকজ বা অকণমান ফুৰিব গৈছিলে। চ' বা আহি পাইছেহি। ভাইটিৰ আপডেটটো হৈছে যে তাৰ যোৱাকালি ৰিপৰ্টখন দিলে, তেওঁলোকে ক'লে যে নাই তেনেকুৱা একো নাই, ইমান চিন্তা কৰিবলৈ একো নাই, জাষ্ট ড্ৰেছিং কৰিব, ইনফেকশ্যন নহ'লে হ'ল, বাকী চব ঠিকে আছে।
ঘন্টা কিমান কাজি গলি 2 ঘন্টা 30 টাকা বাইছে সেই ছেকেণ্ড ট্ৰেইনখনত মানে 1 2 3 4 5 চৰি 1 2 3 4 6 শৰাইঘাট এক্সপ্ৰেছ আৰু মই প্লেটফৰ্মত যাব লাগিব বিকজ বাৰ আছে বহুতকেইটা লাগেজ সেইটো কাৰণে প্লেটফৰ্ম দিগে এটাও ল'ব লাগিব চলো আগত এণ্ড ফাইনেলি ৰেলৱে ষ্টেচনৰ পৰা ওলালোঁ ইফালে বা বহি আছে ছাইডত আৰু বায়ে হাঁহি আছে এটা কাৰণত বিকজ ৰেলৱে ষ্টেচনৰ পৰা আজি চাগে মই ডাইৰেক্ট পুলিচ ষ্টেচন যাব লাগে বোলে চ' বাক থৈ আহিলোঁ বাৰ ঘৰত আৰু বৰ্তমান ঘৰলৈ গৈ আছোঁ মায়ে দুটামান বস্তু কিনি ল'ব গৈছিলে চ' আকৌ ওচৰৰ দোকানখনত সোমাই পেলাই কিনিলোঁ চ' ঘৰ আহি পালোঁ আৰু ৰেলৱে ষ্টেচন আজি যোনটো হ'ল সেইটো যদি এস্কেলেট হ'ল হয় তেতিয়াহ'লে মই বৰ্তমান ঘৰৰ জেগাত চাগে পুলিচ ষ্টেচনত থাকিলোঁ হয় সেইটো মোৰ অলপমান ৰেকলেছনেছ বুলি ক'লেও ভুল নহয় তাতে কি হ'ল যে মই ৰেলৱে ষ্টেচনৰ ভিতৰত সোমালোঁ তাৰপিছত মই টিকেট কাউণ্টাৰ গ'লোঁ তাতে মই এটা প্লেটফৰ্ম টিকেট ল'লোঁ আৰু দেন মই টিকেটটো লৈ পেলাই মই ভাবিছোঁ টিকেটটো লৈ পেলাই মই যাওঁতে এটা এনেই শ্বৰ্ট এটা ল'ম বুলি আৰু তেওঁ ভাবিলে যে মই তেওঁক ভিডিঅ' কৰি থাকোঁ বুলি চ' তেওঁ মোক সুধিলে অকণমান খঙতে সুধিলে যে আপ কিয় কৰি দিওঁ ফোন দেখাই এইটো তেওঁ এবাৰ কওঁতে মই ফোনটো দি দিছোঁ তাৰপিছত তেওঁ সুধিলে কিয় কৰি দিওঁ মই তাৰপিছত মই ক'লোঁ যে মই ব্লগ কৰি আছোঁ মোৰ নিজৰ চেনেলৰ কাৰণে তাৰপিছত তেওঁ অকণমান খঙত ক'লে আৰু যে ইয়াতে ব্লগ কিয় কৰিছোঁ তাৰপিছত ইয়াতেতো আপোনাৰ অথৰিটি নাই আৰু সেইটো হয় মোৰ তাতে অথৰিটি নাই বিকজ এইটো এটা গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যন হয় ইনষ্টিটিউশ্যন হওক বা কৰ্পৰেশ্যন হওক যিকোনো এনেকুৱা গভৰ্ণমেণ্ট ফেচিলিটিত আমি সেনেকৈ ভিডিঅ'গ্ৰাফি কৰিব নোৱাৰোঁ চ' সেইটো বস্তু মোৰ মূৰত আছিলে বাট সেইখিনি সময়ত নাজানো কিয় মোৰ সেইখিনি বস্তু মোৰ মূৰৰ পৰা ওলাই গ'ল মোৰ পৰা ফোনটো ৰাখিলে ৰাখি পেলাই ক'লে যে এতিয়া আৰ পি এফৰ তাতে যাব আপুনি তাৰপৰা কালেক্ট কৰি ল'ব যদি আৰ পি এফৰ তাতে যায় তেতিয়াহ'লে না মই ফোন পাম আৰু যদি মোক কয় যে আপুনি এতিয়া ভিডিঅ' কে কৰিছে আপুনি আপোনাৰ ইয়াতে অথৰিটি নাই তেতিয়াহ'লে মোৰ তাতে এনচাৰ্ছ নাথাকে চ' তাৰপিছত তেওঁ ফোনটো তেতিয়া মোক নিদিয়ে তাৰপিছত 10 মিনিটমান মোক তাতে ৰখালে ক'লে আপ আপি ৰখো থৰা চ' তাৰপিছত মই ক'লোঁ আৰু যে মোৰ ইণ্টেনশ্যন এনেকুৱা নাছিলে আপুনি মোৰ বেলেগ ক্লিপবিলাক চাই লওক তাতে আপুনি এনেকুৱা বস্তুবোৰ দেখা নাপায় একচুৱেলি তেওঁ যোনখিনি কথা কৈ আছিলে সেইখিনিও ৰাইট তেওঁৰ ফালৰ পৰা যে যদি মই যদি ভিডিঅ'টো দিওঁ আৰু যদি সেইটো ক্লিপ যদি কোনোবাই উঠাই পেলাই যদি বেলেগকৈ প্ৰচাৰ কৰি দিয়ে যে বহুতে এনেকুৱা কৰে যে ক্লিপবিলাক মৰ্ফ কৰি লয় যে ক্লিপবিলাক তাৰপৰা কাটি লয় আৰু তাৰে মেইন ছাবজেক্টটোৰ পৰা বহুত বেলেগ বেলেগ কেছ হৈ যাব পাৰে আৰু তেতিয়া তেওঁৰ নিজৰ জবৰ ওপৰত কথা আহি যায় মোক বুজালেও তাৰপিছত তেওঁ অলপ দেৰি কৈ মেলি পেলাই তেওঁ মোক ফোনটো দিলে বাৰু যি কি নহওক এইবোৰ সৰু সুৰা প্ৰব্লেমছ মানুহৰ লাইফত হৈয়ে থাকে চ' মই এইখিনি শ্বেয়াৰ কৰাৰ ৰিজনটো হৈছে যে আজি মোৰ লগত হৈছে আৰু কাইলৈ কোনোবা আন এজনৰ লগত হ'ব পাৰে চ' বি কেয়াৰফুল